ফৰত আহিছোঁ। মই প্ৰথমতেতো সকলোকে নমস্কাৰ জনাইছোঁ আৰু মই আজি উপস্থিত আছোঁ আমাৰ 18তম সদৌ অসম আদিবাসী ছাত্ৰসন্থাৰ মহাসভা ইয়াতে অনুষ্ঠিত হৈ আছে চাপৰত আৰু আজিৰ এই সাংস্কৃতিক অনুষ্ঠানৰ শুভোদ্বোধন কৰিলোঁ। আৰু আমি প্ৰত্যেকেই জানো ভাৰতীয় সাংস্কৃতিক আমি সদায় চহকী বুলি কৈ আছোঁ, বিশ্বৰ দৰবাৰত সদায় জিলিকি আছে। তাৰ আঁৰতে কিন্তু মূলতঃ আমাৰ সকলো ভাৰতত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীৰ সৰু বৰ সকলোৰে যি স্বকীয় নৃত্য গীত নিজৰ সংস্কৃতি আছে নিজৰ সাহিত্য আছে সেইখিনি আজি চহকীৰ কাৰণে যে ভাৰতীয় সংস্কৃতি চহকী। গতিকে আজি এই আদিবাসী সমাজখনে নিজৰ কৰ্মৰ জৰিয়তে নিজৰ পৰিকল্পনাৰ জৰিয়তে তেখেতসকলে নিজৰ এই তেখেতসকলৰ কৰ্মৰ জৰিয়তে আজি নিজৰ স্কৃত্য গীত বা বৌদ্ধিক সমাজতেই হওক বা যিখিনি অৰিহণা যোগাই আহিছে অতীজৰে পৰা আৰু ভৱিষ্যতলৈও যোগাই যাব আজি এটা সুন্দৰ পৰিৱেশত উপস্থিত হৈছোঁ। আৰু মোৰ শুভকামনা এইটোৱে থাকিব যে আমি সকলোৱে জানো যে এটা জাতিৰ যদি অস্তিত্ব জীয়াই ৰাখিব লাগে নিজৰ কৰ্মৰ কাৰণে থাকিব আৰু পৰিকল্পনাৰ কাৰণে থাকিব, চিন্তা লাগিবই। গতিকে আদিবাসী সমাজখন সদায় কৰ্মৰ জোৰত উঠি অহা এটা জাতি। গতিকে আজি যদি আমি ভাৰতীয় সংস্কৃতিৰ কথা কৈ আছোঁ বা নিজৰ সংস্কৃতিৰ কথা কৈ আছোঁ, আজি গ্ৰাম্যাঞ্চলত আজি আমি দেখিবলৈ পাইছোঁ যে আজি মই য'ত উপস্থিত আছোঁ যে বিৰচা মুণ্ডা ষ্টেডিয়াম, য'ত নেকি আজি গ্ৰাম্যাঞ্চলত ইমান সুন্দৰ চহকী এটা ব্যৱস্থা গ্ৰহণ কৰাইছে, য'ত নেকি আজি ইমান সংখ্যক আজি ইয়াতে সমাজ উপস্থিত হৈছে, এটা সুন্দৰ অনুষ্ঠান পৰিৱেশন কৰিব পৰা হৈছে। গতিকে আদিবাসী সমাজখনৰ এটা কথা খুব আকৰ্ষিত কৰিলে যে তেখেতসকলৰ যিখিনি স্বকীয় নৃত্য গীত বা সাহিত্য চৰ্চা বা চিনেমাৰ ক্ষেত্ৰতে মই কৈছোঁ আজি দেখিবলৈ পালোঁ যে তেখেতসকলে ভৱিষ্যত প্ৰজন্মক ইমান সুন্দৰকৈ এখন মঞ্চ দিছে ইয়াতে যাতে তেখেতসকলে নিজৰ সংস্কৃতিখিনি যাতে আগুৱাই নিব পাৰে। মুভিতে